হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি মই আপোনালোকৰ আগত বিভিন্ন ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ দ্বাৰা পৰিচালিত কিছুমান কম্পিটিটিভ এক্সামৰ বাবে প্ৰয়োজনীয় কম্পিউটাৰৰ ৰিলেটেড কেইটামান কুৱেশ্যন লৈ আহিছোঁ। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো লৈছোঁ, ডেচ মেনেজ দ্য ট্ৰেঞ্চমিশ্যন অফ আউটগয়িং মেইল। অপশ্যন আছে SMTP, FTP বা HTTP। কোনটোৱে ট্ৰেঞ্চমিশ্যন অফ আউটগয়িং মেইল, ট্ৰেঞ্চমিশ্যন অফ আউটগয়িং মেইল কোনটোৱে মেনেজ কৰে? ইয়াৰ এনচাৰ হৈছে অপশ্যন এটো হয় SMTP। নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড দ্য ৱৰ্ল্ড ৱাইড ৱেব, WWW কোনে আৱিষ্কাৰ কৰিছিলে? অপশ্যন আছে বিল গেটছ, অপশ্যন বি এলান টানিংছ, অপশ্যন চি টিম বেৰেনছলি। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি টিম বেৰেনছলি। নেক্সট, হুইচ ৱাজ দ্য ফাৰ্ষ্ট কম্পিউটাৰ লেংগুৱেজ ফৰ এন ইলেক্ট্ৰনিক ডিভাইচ। ইলেক্ট্ৰনিক ডিভাইচৰ কাৰণে কোনটো কম্পিউটাৰ লেংগুৱেজ আছিল? অপশ্যন এ মেচিন লেংগুৱেজ, অপশ্যন বি এছেম্বলি লেংগুৱেজ, অপশ্যন চি শ্বৰ্ট কোড, অপশ্যন বি ফৰ্টান। ইয়াৰ এনচাৰ হৈছে অপশ্যন চি শ্বৰ্ট কোড। নেক্সট কুৱেশ্যন, ফৰ্টান ৱাজ ডেভেলপড এট এপল, ছান টেকনলজি, IBM, ইণ্টেল। ফৰ্টান লেংগুৱেজটো কোনটো কোম্পেনীয়ে ডেভেলপ কৰিছিল? ইয়াৰ এনচাৰ হৈছে অপশ্যন চি IBM। IBM কোম্পানীটোৱে ফৰ্টান লেংগুৱেজ ডেভেলপ কৰিছিল। নেক্সট, ফুল ফৰ্ম অফ BIOS, কম্পিউটাৰ ৰিলেটেড এব্ৰিভিয়েশ্যন হয়, ইয়াৰ ফুল ফৰ্ম কি হয়, সম্পূৰ্ণ ফৰ্ম? ইয়াৰ এনচাৰ হৈছে বেচিক ইনপুট আউটপুট ছিষ্টেম। নেক্সট, ফুল ফৰ্ম অফ ফৰ্টান, ফৰ্টান লেংগুৱেজ, ইয়াৰ ফৰ্টানৰ ফুল ফৰ্ম কি হয়? ইয়াৰ ফুল ফৰ্ম হৈছে ফৰ্মুলা ট্ৰেঞ্চলেশ্যন। নেক্সট, ফুল ফৰ্ম অফ HTTP, ইয়াৰ ফুল ফৰ্ম হৈছে হাইপাৰ টেক্সট ট্ৰেন্সফাৰ প্ৰট'কল। নেক্সট, ফুল ফৰ্ম অফ URL, ইণ্টাৰনেট ইউজ কৰোঁতে আমি সকলোৱে জানো URL, ইয়াৰ ফুল ফৰ্ম হৈছে ইউনিফৰ্ম ৰিচোৰ্চ লোকেটৰ। নেক্সট কুৱেশ্যন, ফুল ফৰ্ম অফ URI, URI ফুল ফৰ্ম কি হয়? ইয়াৰ ফুল ফৰ্ম হৈছে ইউনিফৰ্ম ৰিচোৰ্চ আইডেণ্টিফায়াৰ। নেক্সট, হোৱাট ডাজ RTF ষ্টেণ্ড ফৰ, RTF-ৰ ফুল ফৰ্ম কি হয়? অপশ্যন এ ৰিচ টেক্সট ফৰ্ম, অপশ্যন বি ৰেণ্ডম টেক্সট ফৰ্মেট, অপশ্যন চি ৰিচ টেক্সট ফৰ্মেট। ইয়াৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন চি ৰিচ টেক্সট ফৰ্মেট। নেক্সট, অফ হোৱাট ইউনিট ইজ এ মেমৰি পাৰ্ট অফ, মেমৰিটো কোনটো ইউনিটৰ অংশ হয়? অপশ্যন এ ইনপুট ডিভাইচ, অপশ্যন বি আউটপুট ডিভাইচ, অপশ্যন চি কণ্ট্ৰল ইউনিট, অপশ্যন ডি চেণ্ট্ৰেল প্ৰচেছিং ইউনিট। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি চেণ্ট্ৰেল প্ৰচেছিং ইউনিট। নেক্সট কুৱেশ্যন আছে, ডেচ ইজ ইউজ টু ৰিপ্ৰেজেণ্ট এ কেৰেক্টাৰ অফ ইনফৰ্মেশ্যন। ইনফৰ্মেশ্যনৰ কেৰেক্টাৰ ৰিপ্ৰেজেণ্ট কৰিবলৈ কোনটো ইউজ কৰোঁ? অপশ্যন এ আছে ফিল, অপশ্যন বি বাইট বিট, অপশ্যন চি বাইট, অপশ্যন ডি এট্ৰিবিউট। ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি বাইট। নেক্সট, ৰেম ইজ লোকেটেড ইন, ৰেম মিনছ ৰেণ্ডম এক্সেছ মেমৰি, ক'ত থাকে? অপশ্যন এ মাডাৰ বৰ্ড, অপশ্যন বি আছে এক্সটেনশ্যন বৰ্ড, অপশ্যন চি আছে এক্সটাৰ্নেল বৰ্ড। ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন এ মাডাৰ বৰ্ড।
Next question is, what is process data? Option it has option A input, option B output, option C data, option D none of these. Here correct answer is option B output. Next question, what type of memory RAM is? RAM memory কোন তো টাইপৰ হয়? অপচন A আছে main, অপচন B internal, অপচন C external আৰু অপচন D আছে auxiliary. ইয়াৰ কাৰেক্ট আনচাৰ হৈছে অপচন A main. Next, the pattern of the printed line that appears on the product are known as. Printed line or pattern or কোন তো product কি হিচাপে জানো? অপশন এ আছে OCR, অপশন বি আছে স্ক্যানার, অপশন সি আছে বারকোড, অপশন ডি আছে প্রাইসেস. ইয়ার কারেক্ট অ্যান্সার হচ্ছে অপশন সি বারকোড. নেক্সট কোয়েশ্চন, ড্যাশ লিমিটস দ্য স্পিড অফ দ্য প্রিন্টার. প্রিন্টারের স্পিড গতিটি কিয়ে নিয়ন্ত্রণ করে? অপশন এ আছে কার্ট্রিজ ইউজ, অপশন বি পেপার্স লেন্থ, অপশন সি মুভমেন্ট অফ পেপার, অপশন ডি আছে অল অফ দ্য এবভ. ইয়াৰ কারেক্ট আনসার হচ্ছে অপশন এ কার্ট্রিজ ইউজ. কার্ট্রিজ মিন যত আমি সিআই ভরাও সেটি ইউজ কার্ট্রিজ. নেক্সট অপশন এ কার্ট্রিজ ইউজ. নেক্সট আছে উইচ ডিভাইস ইজ নট এন আউটপুট ডিভাইস. ওর কোন তো আউটপুট ডিভাইস নয়? অপশন এ আছে স্ক্যানার, অপশন বি আছে প্রিন্টার, অপশন সি আছে প্লটার, অপশন ডি আছে মনিটর. ইয়ার কারেক্ট অ্যান্সার হচ্ছে অপশন এ স্ক্যানার. নেক্সট, এ ডিজিটাল ক্যামেরা ইজ ডেস টাইপ অফ ডিভাইস. ডিজিটাল ক্যামেরা তো কোন তো টাইপ অফ ডিভাইস আছে হয়? অপশন এ আছে আউটপুট, অপশন বি আছে সফটওয়্যার, অপশন সি আছে ইনপুট, অপশন ডি আছে স্টোরেজ. এইটি হচ্ছে অপশন সি ইনপুট টাইপ অফ ডিভাইস আছে ডিজিটাল ক্যামেরা. নেক্সট কোয়েশ্চন, দ্য বাইনারি ইকুইভ্যালেন্ট অফ ওয়ান ইজ. বাইনারি মিনস আমি যিটো সংখ্যা টুৰে ডিভাইড কৰোঁ, জিৰ' দিব লাগিব. টু ইনটু জিৰ' ইকুৱেল টু জিৰ' মিনছ ওৱান ৰিমাইণ্ডাৰ হ'ব. চ' ইয়াতে আমাৰ বাইনেৰি ইকুইভেলেণ্ট অফ ওৱান হ'ব জিৰ' ওৱান. চ' ইয়াৰ কাৰেক্ট জিৰ' ওৱান. নেক্সট কোৱেশ্যন, দ্য বাইনেৰি ইকুইভেলেণ্ট অফ টু ইজ. টুৰ বাইনেৰি ইকুইভেলেণ্ট কি হ'ব? টু ইনটু ওৱান ইকুৱেল টু টু, ৰিমাইণ্ডাৰ জিৰ' ৰ'ব. চ' ইয়াৰ বাইনেৰি ইকুইভেলেণ্ট হ'ব ওৱান জিৰ' অপশ্যন এ. ইয়াৰ কাৰেক্ট আনচাৰ হৈছে অপশ্যন এ. নেক্সট কোৱেশ্যন, উইচ অফ দ্য ফলোয়িং ডিভাইচ ইজ দ্য এক্সাম্পল অফ এ ট্ৰেক বল. ট্ৰেক বল মিনছ এইটো আমি মাউচত থাকে ট্ৰেক বলটো. ইয়াৰ অপশ্যন এ অপশ্যনকেইটা আছে আউটপুট ডিভাইচ, অপশ্যন বি আছে প্ৰিণ্টিং ডিভাইচ, অপশ্যন আছে প্ৰগ্ৰেমিং ডিভাইচ, অপশ্যন ডি আছে পইণ্টিং ডিভাইচ. যিহেতু আমি মাউচটো পইণ্টিং ডিভাইচ হিচাপে ইউজ কৰোঁ, চ' ইয়াৰ কাৰেক্ট এনচাৰ আছে অপশ্যন বি পইণ্টিং ডিভাইচ মিনছ মাউচ. নেক্সট কুৱেশ্যন, ইকুৱেল টু চাম কিন্তু ডি থ্ৰী ডট ডি নাইন ইজ এন এক্সাম্পল অফ. এইটো কিহৰ এক্সাম্পল হয়? অপশ্যন এ আছে চেল এড্ৰেছ, অপশ্যন বি আছে ৰ, অপশ্যন চি আছে কলম, অপশ্যন ডি আছে ফৰ্মুলা. ইয়াৰ কাৰেক্ট এনচাৰ হৈছে ফৰ্মুলা. এইটো আমি এক্সেলত, মাইক্ৰ'চফ্ট এক্সেলত কোনো সংখ্যা যোগ কৰিবলৈ, চাম কৰিবলৈ, চামেশ্যন কৰিবলৈ ইউজ কৰোঁ. চ' এইটো এটা ফৰ্মুলা হয়। ইয়াৰ অপশ্যন হৈছে কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি ফৰ্মুলা. নেক্সট, উইচ ইজ এ ফিচাৰ ইনক্লুডেড ইন মাইক্ৰ'চফ্ট পাৱাৰ পইণ্ট ডেট এলাউ ডেট দ্য ইউজাৰ টু চি অল দ্য শ্লাইডছ ইন এ প্ৰেজেণ্টেশ্যন এট ওৱান টাইম. এখন এটা টাইমতে গোটেইখন শ্লাইড আমি কোনটো ফিচাৰৰ দ্বাৰা দেখা পাওঁ? ইয়াৰ অপশ্যন কেইটা আছে শ্লাইড শ্বৰ্টাৰ, অপশ্যন ডি আছে শ্লাইড মাষ্টাৰ, অপশ্যন চি আছে হেণ্ড আউট মাষ্টাৰ, অপশ্যন ডি আছে শ্লাইড হেডাৰ. ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন এ শ্লাইড শ্বৰ্টাৰ. ইয়াৰ আমি শ্লাইড শ্বৰ্টাৰ বুলি কওঁ। নেক্সট কোৱেশ্যন, উইচ অফ দ্য ফলোয়িং ৰৰ অকাৰ্ছ ৱেন ছফ্টৱেৰ ট্ৰাইজ টু এক্সেছ প্ৰটেক্টেড মেমৰি. যেতিয়া ছফ্টৱেৰে মেমৰি প্ৰটেক্টেড বুলি কয়, ডিছ মেমৰি প্ৰটেক্টেড,
এইটো কোনটো ইডৰ হয়, কোনটো টুলৰ কাৰণে এইটো থাকে। তো অপশ্যন আছে ছেগমেণ্টেশ্যন ফল্ট, অপশ্যন বি আছে ডিছপ্লে টাইম ইৰৰ, অপশ্যন চি আই অ' ইৰৰ, অপশ্যন ডি আছে ৰান টাইম ইৰৰ। ইয়াত কাৰেক্ট এনচাৰ হৈছে অপশ্যন এ ছেগমেণ্টেশ্যন ফল্ট। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য ফলোয়িং কি কেন বি ইউজ এজ এ শ্বৰ্টকাট টু ৰিনেম এ ফল্ডাৰ ইন মাইক্ৰ'চফ্ট উইণ্ডোজ 8 এণ্ড হায়াৰ পাৰ্চন। মাইক্ৰ'চফ্ট উইণ্ডোজ 8 বা উইণ্ডোজ 9, উইণ্ডোজ 10 আদিত আমি এটা ফল্ডাৰ ৰিনেম কৰিবলৈ কোনটো শ্বৰ্টকাট ইউজ কৰোঁ? এই অপশ্যনকেইটা আছে F2, অপশ্যন বি F4, অপশ্যন চি F6, অপশ্যন ডি F9। ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন এ F2। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য ফলোয়িং ইজ নট এন অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰেমিং লেংগুৱেজ। ফলৰ কোনটো অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰেমিং লেংগুৱেজ নহয়? ইয়াৰ অপশ্যন আছে পাইথন, অপশ্যন বি পাস্কেল, অপশ্যন চি আছে জাভা, অপশ্যন ডি আছে C++। ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন বি পাস্কেল। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য ফলোয়িং ইজ এ টাৰ্ম ৰিপ্ৰেজেণ্টিং ইউনিট অফ ডাটা ষ্ট'ৰেজ ইন কম্পিউটাৰ মেমৰি। কম্পিউটাৰ মেমৰিত আমি কোনটো টাৰ্ম ডাটা ষ্ট'ৰেজ ৰিপ্ৰেজেণ্ট কৰিবলৈ ইউজ কৰোঁ? ইয়াৰ অপশ্যন আছে পিক্সেল, অপশ্যন বি ডেচিমেল, অপশ্যন চি আছে অক্টেট, অপশ্যন ডি আছে পইণ্ট। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন বি ডেচিমেল। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য গিভেন ইজ IBM ছুপাৰ কম্পিউটাৰ। তলৰ কোনটো IBMৰ ছুপাৰ কম্পিউটাৰ হয়? অপশ্যন এ আছে T-Hand 2, অপশ্যন বি ৱাটছন, অপশ্যন চি আছে ছাস্ৰতি, অপশ্যন ডি আছে ব্ৰেইন। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন বি ৱাটছন, IBMৰ ছুপাৰ কম্পিউটাৰ ৱাটছন হয়। নেক্সট লাষ্টৰ কুৱেশ্যনটো লৈছোঁ, চাইনা নাও হেজ মোৰ অফ দ্য ৱৰ্ল্ড ফাষ্টেষ্ট ছুপাৰ কম্পিউটাৰ দেন আদাৰ কাণ্ট্ৰিজ। চাইনাই বৰ্তমান বেলেগ দেশতকৈ আটাইতকৈ বেছি ফাষ্টেষ্ট ছুপাৰ কম্পিউটাৰ আৱিষ্কাৰ কৰিছে। তো ইয়াৰ হুইচ এমং দ্য ফলোয়িং ইজ এ চাইনা ছুপাৰ কম্পিউটাৰ, কোনটো চাইনাৰ ছুপাৰ কম্পিউটাৰ হয়? ইয়াত অপশ্যনকেইটা, অপশ্যন এ আছে Cray X30, অপশ্যন বি আছে Shahin 2, অপশ্যন চি আছে Fujitsu, অপশ্যন ডি আছে Tianhe 2। ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন ডি Tianhe 2। তো গাইজ, এইখিনিতে আজিলৈ সামৰিছোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু মোৰ এই চেনেলটো নতুন কৰিছে আপোনালোকে সাবস্ক্রাইব কৰিব। থেংক ইউ, জয় আছাম।